নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাজ্যবাসীৰ কাৰণে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 13 মাৰ্চ আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত আমি আছো এটা ব্ৰেকিং নিউজ। আজি মেট্ৰিকৰ প্ৰশ্ন কাকত ফাদিল হৈ পৰিছে। আজি মেট্ৰিকৰ বিজ্ঞান বিষয়ৰ পৰীক্ষা আছিল আৰু সাধাৰণ বিজ্ঞানৰ পৰীক্ষা বাতিল সেৱা কৰ্তৃপক্ষৰ অসম আৰক্ষীৰ গোচৰ ৰুজু। এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ। পুনৰ বিতৰ্কত সোমাই পৰিছে সেৱা কৰ্তৃপক্ষ। এইবাৰ পৰীক্ষাৰ মাত্ৰ কেইটামান ঘণ্টাৰ পূৰ্বেই সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে সাধাৰণ বিজ্ঞান বিষয়ৰ প্ৰশ্ন কাকত। এই ঘটনা পোহৰলৈ অহাৰ পিছতে সোমবাৰে অৰ্থাৎ আজি 13 মাৰ্চ তাৰিখে অনুষ্ঠিত হ'বলগীয়া সাধাৰণ বিজ্ঞান বিষয়ৰ পৰীক্ষা বাতিলৰ ঘোষণা কৰিছে মাধ্যমিক শিক্ষা পৰিষদ অসম চমুকৈ সেবাই জাৰি কৰা এক বিবৃতিত এই কথা প্ৰকাশ কৰা হৈছে। বিবৃতিটোত আৰু কোৱা হৈছে যে সামাজিক মাধ্যমত প্ৰশ্ন কাকত বিয়পি পৰা ঘটনা সংবাদ মাধ্যমত প্ৰচাৰিত হোৱাৰ পিছতেই সেৱা কৰ্তৃপক্ষই গুৰুত্ব সহকাৰে লৈছে আৰু পৰীক্ষাৰ পবিত্ৰতা আৰু বিশ্বাসযোগ্যতা বজাই ৰখাৰ বাবে সতৰ্কতামূলক ব্যৱস্থা হিচাপে সাধাৰণ বিজ্ঞান বিষয়ৰ পৰীক্ষা বাতিল কৰাৰ সিদ্ধান্ত লৈছে। সেৱাই লগতে জনায় যে সাধাৰণ বিজ্ঞান বিষয়ৰ পৰীক্ষাৰ পৰৱৰ্তী তাৰিখ যথা সময়ত ঘোষণা কৰা হ'ব আৰু সকলোকে এই সন্দৰ্ভত পৰিষদৰ সৈতে সহযোগিতা কৰিবলৈ আহ্বান জনাইছে। অসমৰ শিক্ষামন্ত্ৰী ৰণুজ পেগুৱেও তেওঁৰ অফিচিয়েল টুইটাৰ হেণ্ডেলত পৰীক্ষা বাতিল হোৱাটো নিশ্চিত কৰে আৰু কয় যে সংবাদ মাধ্যমত প্ৰশ্ন কাকত ফাদিল সন্দৰ্ভত বাতৰি প্ৰকাশৰ পিছতে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ইপিনে অসম আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে টুইট কৰি কয় যে এই সংক্ৰান্তত এটা অপৰাধমূলক গোচৰ ৰুজু কৰা হৈছে আৰু CID অসমৰ দ্বাৰা তদন্ত কৰা হ'ব। তেওঁ আশ্বাস প্ৰদান কৰে যে ঘটনাৰ সৈতে জড়িত অপৰাধীৰ বিৰুদ্ধে আইনমতে ব্যৱস্থা লোৱা হ'ব। আজি বিজ্ঞান বিষয়ৰ পৰীক্ষাৰ পূৰ্বে প্ৰশ্ন কাকত ফাদিল হোৱাক লৈ এতিয়া সৰ্বত্ৰ চৰ্চা অব্যাহত আছে। লজ্জিত হৈ পৰিছে শিক্ষা সমাজ। প্ৰশ্ন কাকত ভাইৰেল হোৱা এনেধৰণৰ নৈমিত্তিক ঘটনাৰ পিছতেই এতিয়া ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ কি হ'ব তাক লৈ ডাঙৰ প্ৰশ্ন উত্থাপন হয়।